প্ৰথমতে মই 77 তম স্বাধীনতা দিবসত অসমৰ জনগণক মোৰ ফালপা শুভেচ্ছা জনাইছো আজিৰ দিনটোতে আমাৰ ভাৰত স্বাধীন হৈছিল আৰু আমাৰ পাৰ্টি ফালপা ইতিমধ্যে সিদ্ধান্ত লোৱা হৈছিল যে 15 আগষ্টত আমাৰ স্বাধীন হৈছিল এই কাৰণে আমাৰ পাৰ্টিৰ কাৰ্যকৰ্তাসকলে কবাত বাইক ৰেলী উলিয়াব লাগিব কবাত পতাকা উত্তোলন কৰিব লাগিব প্ৰত্যেক মানুহৰ ঘৰত পতাকা লগাব কাৰণ ইতিমধ্যে আমাৰ ফালপা আমি অনুৰোধ জনাইছিলোঁ ৰাইজক ঠিক তেনেকৈ আমাৰ সহাৰি তেওঁলোকে মানি লৈছিল আৰু তেওঁলোকে বিভিন্ন ঠাইত দেখা পাইছিলোঁ ঘৰত পতাকা উত্তোলন কৰিছে আৰু আজি দুলিয়াজান সমষ্টি যুৱ মৰ্চাই এটা বাইক ৰেলীৰ আয়োজন কৰিছে আৰু নিশ্চয় বাইক ৰেলীত মই অংশগ্ৰহণ কৰিছোঁ নিশ্চয় আপোনাক দেখা পাইছে আৰু মই অনুৰোধ জনাইছোঁ আমাৰ দুলিয়ানবাসী ৰাইজক যে আমাৰ লগত সহযোগ কৰক বাইক ৰেলীত কাৰণ আজিৰ দিনটোতে ভাৰত স্বাধীন হৈছিল আমি ইষ্ট ইণ্ডিয়া কোম্পানীক ইয়াৰ পৰা খেদি পঠিয়াইছিলোঁ আৰু স্বাধীনতা লাভ কৰিছিলোঁ কাৰণ এই স্বাধীনতাত বহুত মানুহৰ জীৱন আহুতি দিবলগীয়া হৈছিল বহুত মানুহ পংগু হৈ গ'ল আৰু তাৰ বিনিময়তে আমি স্বাধীন হিচাপে ভাৰত পাইছোঁ এই কাৰণ আমি ভাৰতৰ এজন নাগৰিক হিচাপে আমি ভাবোঁ এই চৰকাৰকো সহায় কৰিব লাগিব আৰু চৰকাৰে লোৱা কাৰ্যসূচীবিলাকত অংশগ্ৰহণ কৰিব লাগিব মই এইটো বিশেষভাৱে শ্ৰদ্ধাৰ ৰাইজক অনুৰোধ জনাইছোঁ ৰাইজ ইতিমধ্যে বুজি পাইছে বন্ধৰ যোগেদি কোনো সমস্যা সমাধান নহয় আৰু ময়ো অনুৰোধ জনাইছোঁ পৰেশ বৰা ডাঙৰীয়াই যে তেওঁ আলোচনাই আহক আৰু নিশ্চয় ভাৰত চৰকাৰে তেওঁৰ লগত আলোচনা কৰিব মই বিশেষভাৱে তেওঁক অনুৰোধ জনাইছোঁ আজিৰ এই 15 আগষ্টত তেওঁ আলোচনা মেজলৈ আহক চক স্বাধীনতাৰ পৰাধীনতাৰ পিছত স্বাধীনতা লাভ কৰিছিল 1947 চনৰ 15 আগষ্ট দিনটোত 15 আগষ্ট দিনটো যিহেতু ভাৰতৰ স্বাধীনতা দিৱস আৰু স্বাধীনতা দিৱস হিচাপে সমগ্ৰ ভাৰতবৰ্ষত 140 কোটি মানুহ আজি উলমাৰৰে স্বাধীনতা দিৱস পালন কৰিছে দুলিয়াজান বিধানসভা সমষ্টিত আমাৰ যুৱ মৰ্চাৰ উদ্যোগত ভাৰতীয় জনতা পাৰ্টিৰ যুৱ মৰ্চাৰ উদ্যোগত আজি বাইক ৰেলীৰ জৰিয়তে আমি এইটো উপভোগ কৰিছোঁ যে মহামানৱ মহাত্মা গান্ধীৰ দৰে মহান নেতাৰ সবল পদক্ষেপস্বৰূপে বগাবনিক ব্ৰিটিছে ভাৰতবৰ্ষৰ পৰা ঘূৰি গৈছিল আমি আমাৰ স্বাধীনতা ঘূৰাই পাইছিলোঁ এইকাৰণে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া সবকা সাথ সবকা বিকাশ সবকা প্ৰয়াস আৰু সবকা বিশ্বাস নীতিৰে যি উন্নয়নৰ যাত্ৰা আৰম্ভ কৰিছে আমি 77 সংখ্যক এই স্বাধীনতা দিৱসত তাকে অংগীকাৰ লৈ আমি উলহমাহৰে ভাৰতীয় জনতা পাৰ্টিৰ সকলো কাৰ্যকৰ্তাৰ উদ্যোগত দুলিয়াজানত আমি বিৰাট বাইক ৰেলী আৰম্ভ কৰিছোঁ আমাৰ লগত কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া আছে তেওঁ ৰাতিপুৱাৰ পৰাই বিভিন্ন জেগাত পতাকা উত্তোলন কাৰ্যত অংশগ্ৰহণ কৰিছে ময়ো আছোঁ মই ভাবোঁ আজিৰ দিনটো দুলিয়াজান বাকীয়ে নহয় সমগ্ৰ ভাৰতবৰ্ষৰ কাৰণে আমাৰ কাৰণে অতি ফূৰ্তিৰ দিন অতি উৎসৱৰ দিন সেইকাৰণে সকলো কাম বাদ দি আজি আমি তিৰংগা পতাক লৈ আমি ৰাজপথত আজি ৰাইজক এটা পুনৰবাৰ যিসকল ভাৰতৰ বিৰুদ্ধে যুদ্ধ বেয়া চিন্তা কৰিছে ভাৰতক ধ্বংস কৰিব বিচাৰে তেওঁলোকক আজি আমি একত্ৰিত হৈ এটাই বাৰ্তা দিব বিচাৰিছোঁ যে তিৰংগা পতাকা যি শক্তি শক্তি ভাৰত ৰাষ্ট্ৰৰ নামত উৎসৰ্গিত তাৰ কাৰণে 140 কোটি ৰাইজ একেলগে থাকিব।